নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল উপস্থিত নহল ইডিৰ কাৰ্যালয়ত আজিৰ দিনটোত তেওঁক এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে সমন কৰিছিল আৰু ইডিৰ কাৰ্যালয়ত উপস্থিত থাকিবলৈ কৈছিল কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে ইডিৰ কাৰ্যালয়ত উপস্থিত থকাকৈ তেওঁ নিৰ্বাচনী প্ৰচাৰত যি পাঁচ ৰাজ্যৰ নিৰ্বাচন তাৰে অন্তত চাৰি ৰাজ্যত আম আদমী পাৰ্টীয়ে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে গতিকে তেওঁ ইডিৰ কাৰ্যালয়ত উপস্থিত থকাতকৈ নিৰ্বাচনী প্ৰচাৰত উপস্থিত থকাটোত অগ্ৰাধিকাৰ দিলে আৰু নিৰ্বাচনী প্ৰচাৰত উপস্থিত থাকিলে কিন্তু প্ৰশ্ন হয় কিয় ইডিৰ কাৰ্যালয়লৈ নগ'ল অৰবিন্দ কেজৰিৱাল তেওঁক কাৰ্যালয়লৈ ইডিৰ কাৰ্যালয়লৈ মাতি পঠোৱা হৈছিল জেৰা কৰিবলৈ আৰু তেওঁৰ বিৰুদ্ধে অভিযোগ আছিলে দিল্লীত যি সুৰা কেলেংকাৰী হৈছিলে এই সুৰা কেলেংকাৰীৰ তেওঁ অভিযুক্ত আৰু যি দিল্লীৰ আবকাৰী নিয়মৰ সংশোধন ঘটোৱা হৈছিলে সেই নিয়মসমূহৰ সংশোধনীৰ ৰূপৰেখা অৰবিন্দ কেজৰিৱালে প্ৰস্তুত কৰিছিল এয়া অভিযোগ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ কিন্তু অৰবিন্দ কেজৰিৱালে এখন পত্ৰ প্ৰেৰণ কৰিলে দুটা পৃষ্ঠাৰ এখন পত্ৰ ইডিলে এখন পত্ৰ প্ৰেৰণ কৰি কেতবোৰ অভিযোগ ইডিৰ বিৰুদ্ধে উত্থাপিত কৰিলে ছটা পইণ্টৰ এই পত্ৰখনৰ শেষৰটো বিন্দুত অৰবিন্দ কেজৰিৱালে স্পষ্টকৈ ক'লে এই যি চমন এই চমন মনে সজা উদ্দেশ্য প্ৰণোদিত অবৈধ আৰু আনচাষ্টেইনেবল ইন কোৰ্ট অফ ল যাৰ পৰিপ্ৰেক্ষিতত তেওঁ আহ্বান জনালে পৰামৰ্শ দিলে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটক এই চমন বাতিল কৰিবলৈ আৰু বহুকেইটা আৰু আন পাঁচটা তেওঁ কাৰণ দৰ্শালে যিকেইটা কাৰণ দৰ্শাই তেওঁ আজিৰ যি তেওঁলৈ দিয়া চমন সেই চমনৰ সঁহাৰি জনোৱাৰ পৰা বিৰত থাকিলে সেইকেইটা কাৰণ কি কি প্ৰিয় দৰ্শক আমাৰ হাতত সেই পত্ৰখন আহি পৰিছে অৰবিন্দ কেজৰিৱালৰ পত্ৰখন প্ৰথম কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টত গোচৰ ৰুজু কৰিব বিচাৰিছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে আৰু প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ দফা 50ৰ অধীনত অৰবিন্দ কেজৰিৱালক চমন কৰা হৈছিল আৰু এই দফাৰ অধীনত যদিহে তদন্তকাৰী প্ৰতিষ্ঠানে কাৰোবাক সন্দেহ কৰে তেওঁক সোধা পোছাৰ কাৰণে জেৰা কৰিবলৈ মাতি পঠিয়াব পাৰে কিন্তু যদিহে দফা 50ৰ অধীনত প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ দফা 50ৰ অধীনত কাৰোবাক মাতি পঠিওৱা হয় কাৰোবাক নিৰ্দেশ দিয়া হয় জেৰা কৰিবলৈ বা যদিও বা তদন্তকাৰী সংস্থা তেওঁৰ ওচৰলৈ গৈ তেওঁক জেৰা কৰে তাৰপিছত কিন্তু গ্ৰেপ্তাৰ কৰিব নোৱাৰে কাৰোবাক যদি গ্ৰেপ্তাৰ কৰাৰ প্ৰয়োজনীয়তা আহি পৰে তেতিয়া সেইজন ব্যক্তিক জেৰাৰ কাৰণে দফা 19 প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ দফা 19ৰ অধীনত জেৰা কৰিব লাগিব যদিও আম আদমী পাৰ্টীৰ শীৰ্ষ নেতৃত্বই অতিচিৰ পৰা আৰম্ভ কৰি সৌৰভ ভৰদ্বাজে গ্ৰেপ্তাৰৰ আশংকা প্ৰকাশ কৰিছিল কিন্তু দফা 50 প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ দফা 50ৰ অধীনত যাক সোধা পোছা কৰা হয় তেওঁক গ্ৰেপ্তাৰ কৰা নহয় তেওঁক গ্ৰেপ্তাৰ কৰিবলৈ পুনৰ কৈছোঁ দফা 19ৰ অধীনত তেওঁক পত্ৰ প্ৰেৰণ কৰিব লাগিব বা 19ৰ অধীনত তেওঁক মাতি পঠিয়াব লাগিব এক সেই বিশেষ স্থানলৈ যি স্থানত পৰিকল্পনা কৰে তদন্তকাৰী সংস্থাই জেৰা কৰিবলৈ সেয়া এক কাৰণ প্ৰথমটো কাৰণ দ্বিতীয়টো কাৰণ দৰ্শাইছে অৰবিন্দ কেজৰিৱালে যিখন পত্ৰ সেই পত্ৰখনত তেওঁক এগৰাকী প্ৰত্যক্ষদৰ্শী উইটনেছ হিচাপে মতা হৈছে নে এগৰাকী অভিযুক্ত হিচাপে মতা হৈছে এই কথা স্পষ্ট কৰি দিয়া নাই যাৰ পৰিপ্ৰেক্ষিতত তেওঁ এই চমনৰ সঁহাৰি জনোৱাৰ পৰা বিৰত আছে বা সঁহাৰি নজনালে এটা কাৰণ বহুকেইটা কাৰণ আছে পাঁচটা কাৰণ আছে তেওঁ লগতে কৈছে চমনখনত যিখিনি প্ৰয়োজনীয় তথ্য দিব লাগে সেই তথ্যখিনি এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে দিয়া নাই এই এক অভিযোগ অৰবিন্দ কেজৰিৱালৰ তাৰ সমান্তৰালকৈ তেওঁ কৈছে পত্ৰখনত উল্লেখ নাই তেওঁক কেনেকৈ কি বুলি তেওঁক মতা হৈছে তেওঁক দিল্লীৰ মুখ্যমন্ত্ৰীৰ হিচাপে মতা হৈছে নে আম আদমী পাৰ্টীৰ মুৰব্বী হিচাপে মতা হৈছে এই কথা পত্ৰখনত উল্লেখ কৰা নাই যাৰ পৰিপ্ৰেক্ষিতত অৰবিন্দ কেজৰিৱালে এই পত্ৰখনৰ সঁহাৰি নজনোৱাকৈ থাকিল আৰু তেওঁ ইডিৰ কাৰ্যালয়ত আজিৰ দিনটোত সুশৰীৰে উপস্থিত নাথাকিল মন কৰিব উচ্চতম ন্যায়ালয়ে মনীষ সিসোদিয়াৰ জামিন আবেদন নাকচ কৰাৰ পিছতে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে অৰবিন্দ কেজৰিৱাল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ পত্ৰ প্ৰেৰণ কৰিছিল চমন দিছিলে আৰু তেওঁ সুশৰীৰে উপস্থিত থাকিবলৈ কৈছিলে আৰু তেতিয়াই সকলোৱে আশংকা প্ৰকাশ কৰিছিলে বিশেষকৈ মূলতঃ আম আদমী পাৰ্টীৰ শীৰ্ষ নেতৃত্বই আশংকা প্ৰকাশ কৰিছিল তেওঁক গ্ৰেপ্তাৰ কৰিব বুলি কিন্তু তেওঁ আজি সুশৰীৰে উপস্থিত নাথাকিলে এইকেইটা কাৰণ দৰ্শাই বৰঞ্চ তেওঁ এখন পত্ৰহে ইডিক প্ৰেৰণ কৰিলে আৰু এটা অন্যতম কাৰণ তেওঁ জনাব বিচাৰিছে যি শাসক দল বিজেপিৰ এয়া পূৰ্বে পৰিকল্পিত এক ষড়যন্ত্ৰ বুলি তেওঁ ক'ব বিচাৰিছে তেওঁৰ 3 নম্বৰ পইণ্টটোত ইয়াৰ তেওঁ যুক্তিও দৰ্শাইছে আৰু ইয়াৰ যুক্তিটো হৈছে 30 তাৰিখে অক্টোবৰৰ 30 তাৰিখে দিল্লী বিজেপিৰ এজন শীৰ্ষ নেতা মনোজ তিৱাৰী
এসময়ত তেওঁ ভোজপুৰি চিনেমাৰ এজন জনপ্ৰিয় অভিনেতা আছিল তেওঁ সংবাদ মাধ্যমক সম্বোধন কৰি পূৰ্বানুমান কৰিছিলে ই ডি এফ চমন প্ৰেৰণ কৰিব অৰবিন্দ কেজৰিৱাললৈ আৰু অৰবিন্দ কেজৰিৱালক এৰেষ্ট কৰিব গতিকে এই পূৰ্বানুমান বিজেপিৰ নেতাই কেনেকৈ কৰিব পাৰিলে এই প্ৰশ্ন অৰবিন্দ কেজৰিৱালে প্ৰক্ষেপ কৰিছে ই ডিলৈ আৰু ক'ব বিচাৰিছে চৰকাৰৰ চুতলিপিত ই ডি পৰিচালিত হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত বিজেপিৰ এজন জ্যেষ্ঠ নেতাই শাসক দলৰ এজন জ্যেষ্ঠ নেতাই চমন অহাৰ পূৰ্বেই পূৰ্বানুমান কৰিব পাৰিছে চমন আহিব বা গ্ৰেপ্তাৰ কৰিব বুলি এই এক যুক্তি অৰবিন্দ কেজৰিৱালৰ তেওঁৰ 4 নম্বৰ যুক্তিটো হৈছে তেওঁ দিল্লীৰ মুখ্যমন্ত্ৰী আম আদমি পাৰ্টিৰ তেওঁ এজন নেতা আৰু আম আদমি পাৰ্টি এটা ৰাষ্ট্ৰীয় দল নিৰ্বাচন আয়োগে ৰাষ্ট্ৰীয় দল হিচাপে ঘোষণা কৰিছে আৰু যি 5 ৰাজ্যৰ নিৰ্বাচন আয়োগৰ ঘোষণাৰ পিছত 5 ৰাজ্যৰ নিৰ্বাচন অনুষ্ঠিত হৈছে তাৰে একাধিক ৰাজ্যত আম আদমি পাৰ্টি এটা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল হিচাপে অৱতীৰ্ণ হৈছে গতিকে এটা দলৰ মুৰব্বী হিচাপে সেই ৰাজ্যসমূহত নিৰ্বাচনী প্ৰচাৰ চলোৱাটো তেওঁৰ দায়িত্ব আৰু সেই নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ স্বাৰ্থত ই ডিৰ যি চমন সেই চমৰিক চমনক সঁহাৰি নজনালে এইটো এটা অন্যতম 5 নম্বৰ কাৰণ 4 নম্বৰ কাৰণ আৰু 6 নম্বৰ কাৰণটো তেওঁ উল্লেখ কৰিছে তেওঁ দিল্লীৰ মুখ্যমন্ত্ৰী আৰু বৰ্তমান দীপাৱলীৰ ছিজন উৎসৱৰ সময়ত তেওঁ দিল্লীত সুশৰীৰে থকাটো খুবেই প্ৰয়োজন আৰু এই সময়ত যদি তেওঁ ই ডিৰ কাৰ্যালয়ত সময় কটাব লাগে বা যদি তেওঁ গ্ৰেপ্তাৰ হৈ যায় তেতিয়া দিল্লীৰ উৎসৱৰ সময়ত দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে ৰাইজৰ যিখিনি কাম কৰিব লাগে সেইখিনি কাম বাধাপ্ৰাপ্ত হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে 5 নম্বৰ কাৰণ দৰ্শাই আজিৰ চমনখনৰ সঁহাৰি জনোৱা নাই 6 নম্বৰত তেওঁ স্পষ্টকৈ কৈছে এই কাৰণসমূহৰ ভিত্তিত তেওঁ স্পষ্টকৈ কৈছে যিখন চমন পঠোৱা হৈছে সেই চমনখন মনে সজা ভিত্তিহীন উদ্দেশ্য প্ৰণোদিত আৰু সেইকাৰণে পৰামৰ্শ দিছে এই চমনখন বাতিল কৰিবলৈ কাৰণ তেওঁ শব্দটো ব্যৱহাৰ কৰিছে আনচাষ্টেইনেবল ইন ল বেআইনী বা আইনৰ দৃষ্টিত এই চমনখনে কোনো ধৰণৰ গুৰুত্ব বহন নকৰে যাৰ পৰিপ্ৰেক্ষিতত এই চমনখন কেঞ্চেল কৰিবলৈ বাতিল কৰিবলৈ অৰবিন্দ কেজৰিৱালে পৰামৰ্শ দিছে ই ডিক এতিয়া প্ৰশ্ন হয় যি সময়ত দিল্লীৰ আম আদমি পাৰ্টিৰ 3জনকৈ শীৰ্ষ নেতাই জেলত সোমাবলগীয়া হৈছে তাৰে এজনে বেইল পাইছে সত্যেন্দ্ৰ জৈনে বেইল পাইছে দিল্লীৰ তেওঁ মন্ত্ৰী আছিলে তাৰপিছত আম আদমি পাৰ্টিৰ সাংসদ সঞ্জয় সিঙক গ্ৰেপ্তাৰ কৰি জেলত ৰখা হৈছে আম আদমি পাৰ্টিৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক 26 ফেব্ৰুৱাৰী চি বি আই গ্ৰেপ্তাৰ কৰিছিল আৰু তেওঁ বৰ্তমানেও জেলত আছে অতি সম্প্ৰতি উচ্চতম ন্যায়ালয়ে তেওঁ জামিন নাকচ কৰিছে আৰু তেওঁলোকৰ বিৰুদ্ধে অভিযোগটো হৈছে সুৰাৰ কেলেংকাৰী দিল্লীত যিবোৰ সুৰাৰ বিপণী আছিল সেই সুৰাৰ বিপণীসমূহক আবকাৰী নিয়ম পৰিৱৰ্তন কৰি ব্যক্তিগত খণ্ডলৈ হস্তান্তৰ কৰা হৈছিল আৰু ব্যক্তিগত খণ্ডক অনুজ্ঞাপত্ৰ দিয়াৰে প্ৰক্ৰিয়াটোত কেলেংকাৰী হৈছে বুলি ডিয়ে ক'ব খোজে আৰু যিসকলে অনুজ্ঞাপত্ৰ পায় এই সুৰা নীতি বাতিল হোৱালৈকে সুৰাৰ খুচুৰা বিক্ৰী চলাই আছিলে তেওঁলোকে অস্বাভাৱিক লাভ অৰ্জন কৰিছে বুলি ই ডিয়ে ক'ব বিচাৰিছে আৰু এই লাভৰ পৰিমাণ হৈছে 338 কোটি টকা আৰু সেই 338 কোটি টকাৰ এটা অংশ আম আদমি পাৰ্টিৰ নেতাসকলে উৎকোচ হিচাপে লাভ কৰিছে বুলি ডিয়ে ক'ব খোজে কাৰণ এই নতুন সুৰা নীতি অনুসৰি সুৰাৰ যি বিক্ৰী মাৰ্জিন সেই মাৰ্জিন 5% পৰা 12% বৃদ্ধি কৰা হৈছিল গতিকে এডিয়ে এক কেলেংকাৰী দেখা পাইছে ইয়াত যাৰ পৰিপ্ৰেক্ষিতত আপৰ শীৰ্ষ নেতাসকলক এজনৰ পিছত আনজনক এৰেষ্ট কৰিছে আৰু অৰবিন্দ কেজৰিৱালকো এই অনুৰূপ অভিযোগতে এই অভিযোগটোতে সুৰাৰ কেলেংকাৰী অভিযোগতে জেৰা কৰিবলৈ চমন দিছিলে কিন্তু অৰবিন্দ কেজৰিৱালে এই চমনৰ সঁহাৰি নজনালে অনাগত সময়ত এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে অৰবিন্দ কেজৰিৱালৰ পত্ৰখনৰ কেনেকৈ প্ৰত্যুত্তৰ দিয়ে সেয়া লক্ষণীয় হ'ব যিধৰণে বাতৰি আহে সেই বাতৰি আপোনালোকক জনাই থাকিম এই বাতৰিটো আজি শিৰোনাম দখল কৰাৰ কাৰণে এই পত্ৰখনে আজি শিৰোনাম দখল কৰাৰ কাৰণে আমি বিশ্লেষণ কৰিবলৈ অৱকাশ পালোঁ আপোনালোকে মন্তব্য কৰি থাকিব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত মন্তব্য কৰি থাকিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ